খুড়াহঁত কোনোবা থানালৈ যাবলৈ ওলাইছে নেকি? যাবলৈ ওলাইছে। কোন? দেউতা আৰু এওঁ। অঁ হ'ব দে তেতিয়াহ'লে। মানে জিতু যাবলৈ ওলাইছিলে, মই সেইকাৰণে বোলো তহঁতক সুধি লওঁ ফোন এটা কৰি। তহঁত যদি যাওঁ তেতিয়া জিত যাব নালাগে আৰু। হ'ব দে। হেৰি নহয়, আকৌ কোনোবাই ফোন কৰিছে নেকি বাৰু? নাই কৰা। ঠিক আছে দে তেতিয়াহ'লে। কি যে প্ৰব্লেমবোৰ আহি থাকে নহয়। শ্বিট বলা, স্মৃতি, স্মৃতি, অথনিৰ পৰা থানা যাওঁ যাওঁকৈ আছা, এতিয়া ৰেডি হোৱা নাইনে? এইবিলাক কথাই মই বেয়া পাওঁ। কি হ'ল তোমাৰ? মই যাবলৈ ৰেডি। হ'ব, এতিয়া যাব নালাগে। কিয়? যাবলৈ নাপায় তেওঁ যেনিবা বেয়াহে পাইছে। যেতিয়া তেতিয়া ধেমালি ভাল নালাগে দেই, পইচা দিয়া। কৈছো নহয় নালাগে যাব। কি হ'ল? খুড়া আৰু ভিনদেউ যাব বোলে। অ' হয় নেকি? অঁ, ঘৰতেই নিজৰ মানুহখিনি থাকোঁতে এতিয়া লোকৰ মানুহখিনিহে আমাক সহায় কৰিবলগীয়া হৈছে। কি কি ক'লা? তেওঁলোক আকৌ লোকৰ মানুহ কেনেকৈ হ'ল? অঁতো লোকৰ মানুহে দিয়াচোন, বাৰনো বিয়া হোৱা হৈছে কেইদিন। যিমান দিনে নহওক, বিয়া দিয়াৰ পিছত লোকৰ মানুহ কেনেকৈ হ'ব? তেনেহ'লে দেখোন ময়ো লোকৰ মানুহ। তেনেহ'লে কামবোৰো নিজৰ মানুহৰ নিচিনাকৈ কৰিব লাগে। কি নকৰাকৈ আছো? মই পুলিচ চুলিচৰ ওচৰলৈ যাবলৈ বেয়া পাওঁ। মই নিজৰ যাব লগা কাম নকৰোঁ আৰু আনৰ কাৰণে যাব লগা হ'লে মই বেয়া পাওঁ। তুমি ভাল পোৱা বেয়া পোৱা সেইটো লাভ নাই। হ'ব, এতিয়া লেকচাৰ দিব নালাগে। তোমাৰ লগত কাজিয়া কৰাৰ মোৰ মুড নাই। ক'ত মই কাজিয়া কৰিলোঁ? তুমিহে। থেংক গড, নোযোৱাকৈ কামটো হৈ গ'ল। স্মৃতি, সকলোবোৰ তোমাৰ ওপৰতে প্ৰভু, তুমি চকু মেলি চাবা। ভবামতে হ'বনে? কেনেবাকৈ ফচি নাযাওঁতো? ভাত মই বনাম। তুমিয়ে জানো কোৱা নাছিলা, যুঁজিবলৈ হ'লে গাত জোৰ লাগিব, গাত জোৰ লাগিবলৈ হ'লে খাব লাগিব, আৰু খাবলৈ হ'লে বনাবতো লাগিবই। ইণ্ডিগো ফ্লোৰ পেইণ্ট সকলো সহে বছৰ বছৰ চলে। ফিউচাৰ কুকৱেৰ, নিউট্ৰেলা সয়া, কাৰণ লাইফৰ ডিমাণ্ড হ'ল বেছি। টু ইন ওৱান ফিফেল চোপ, ছালনৈ যাচে পুষ্টি। আৰু আইডিয়া, মাই আইডিয়া এপ টু ডাউনলোড নাও, গিভ এ মিছ কল টু 5660।